চাওক ৰাহুল গান্ধীৰ লগততো মোৰ বহুত পুৰণা ফটো আছিল মইতো কোৱা নাই যে মই কংগ্ৰেছ কৰা নাছিলো মই কংগ্ৰেছ কৰিছিলোঁ যেতিয়ালৈকে কংগ্ৰেছ কৰিছিলোঁ তেতিয়া ৰাহুল গান্ধীক নেতা হিচাপে মানিয়ে কংগ্ৰেছ কৰিছিলোঁ কিন্তু যেতিয়া দেখিলোঁ যে এইজন নেতাৰ যোগ্য মানুহ নহয় তেওঁৰ লগত থাকি তেওঁলোকক ৰাজনীতি কৰিব নোৱাৰি তেতিয়া আমি তেওঁলোকক অপ'জ কৰি তেওঁলোকৰ পৰা ওলাই আহিছোঁ তেওঁ কংগ্ৰেছ দল এইকাৰণে এৰিছোঁ যে এইবিলাক নেতাৰ তলত কংগ্ৰেছ দল কৰিব নোৱাৰি গতিকে যেতিয়া আছিলোঁ তেওঁলোককতো আমি নেতা নহয় বুলি কোৱা নাই নহয় তেতিয়া তাত আছিলোঁ আৰু সেইকাৰণেতো ৰাহুল গান্ধীৰ দলৰ পৰা ওলাই আহিছোঁ যেতিয়া ৰাহুল গান্ধীক তেল মৰাটোৱে তেওঁলোকৰ আটাইতকৈ ডাঙৰ কাম দলটোত সেই কামটোত আমি কৰিব নোৱাৰোঁ আৰু মই নিজে অনুভৱ কৰোঁ যে ৰাজনৈতিক দক্ষতাৰ ক্ষেত্ৰত ৰাহুল গান্ধী তেনেকুৱা কোনো দক্ষ মানুহ নহয় তেওঁক মই ক্ল'জলি পাইছোঁ সেইকাৰণে মোৰ পিছত ফিল হ'ল যে এইবিলাক মানুহৰ পিছত কেনেকৈ আমি ৰাজনীতি কৰি এইবিলাকতো কোনো তেনেকুৱা ভাল পৰিয়ালত জন্মিছে কাৰণে বা তেনেকুৱা এটা প্ৰতিষ্ঠিত পৰিয়ালত জন্মিছে কাৰণে তেওঁ নেতা হৈ আছে কিন্তু তেনেকুৱা দক্ষতা আমি দেখা নাছিলোঁ কাৰণে তেওঁৰ পৰা ওলাই আহিছোঁ আৰু সেই সময়ত ফটো উঠাটো কি ডাঙৰ কথা তেনেকুৱা বহুত ফটোয়ে মোৰ পাব অকল ৰাহুল গান্ধী নহয় ছিয়া গান্ধীৰ লগতো ফটো পাব ৰাহুল গান্ধীৰ লগত পাব কংগ্ৰেছৰ বহুত নেতাৰ লগত মোৰ ফটো আছে সেই ফটোবিলাক তেওঁলোকৰ তাত আছে আনকি আজিৰ তাৰিখতো মোৰ পুৰণা ফেচবুক বা টুইটাৰ চালে তাতেও আছে মই ডিলিট কৰা নাই কিন্তু আপুনি যদি চাই মোৰ পুৰণা ফেচবুকত চাব এনেকুৱা ফটো বহুত আছে সেইবিলাক ফটো মই ডিলিট কৰা নাই নহয় আৰু মই কংগ্ৰেছ নাছিলো বুলি কোৱা নাই নহয় মই কংগ্ৰেছ আছিলো কিন্তু কংগ্ৰেছ দলৰ এই ধৰণৰ মানে ভ্ৰষ্টাচাৰে কওক এই ধৰণৰ তৈল মৰ্দনে কওক এটা দ পৰিয়ালৰ ওচৰত সমৰ্পণ কৰি থকা এই ধৰণৰ কথাবিলাক আমি মানা নাছিলোঁ কাৰণেই দলটো এৰি ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিছোঁ ইয়াততো কোনো হেৰি কথা নহয় যে তেওঁ ক'লে তেওঁ তেনেকুৱা ভোট বহুত দেখাব পাৰিব কি ডাঙৰ কথা আমাৰ আপোনালোকে যিটো কংগ্ৰেছ মুক্ত বুলি কয় আমাৰ কথাটো হ'ল যে কংগ্ৰেছৰ যিটো কালচাৰ কংগ্ৰেছৰ যিটো সংস্কৃতি এই সংস্কৃতিৰ পৰা আমি মুক্ত হ'ব লাগে যিসকল মানুহে এই কংগ্ৰেছৰ সংস্কৃতিৰ পৰা মুক্ত হ'ব বিচাৰে তেওঁলোকক আমি আদৰণি জনা আমাৰ দলটোলৈ আনি লওঁ সিমানেই কথা কংগ্ৰেছ মুক্ত মানে এইটো নহয় যে কংগ্ৰেছটোত যিবিলাকে কংগ্ৰেছ কালচাৰটো ধৰি ৰাখিব খোজে তেওঁলোকতো তাতে থাকিব লাগিব কাৰণ তেওঁলোকক ল'ব কোনে ভাৰতীয় জনতা পাৰ্টী ল'বৰ কাৰণে তেওঁলোকে কংগ্ৰেছ কালচাৰটো ধৰি ৰাখিলেতো আমি ল'ব নোৱাৰোঁ এতিয়া সুৰেশ বৰা ডাঙৰীয়াই কংগ্ৰেছ কালচাৰটোৰ পৰা ওলাই আহি ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰবাদী চিন্তা চৰ্চাৰে আগবাঢ়িব বিচাৰিছোঁ গতিকে আমি তেওঁক লৈছোঁ এনেকৈ যোনে আহিব বিচাৰিব কিন্তু এতিয়া ৰকিবুল হুছেইনে যদি কয় যে তেওঁক চামুগুৰিত টিকট লাগে তেওঁক ভৱিষ্যতলৈ মন্ত্ৰী লাগে তেওঁকটো আমি নোৱাৰোঁ নহয় আমি সেইটো কাৰণত কোনো দলত আহিব নোৱাৰে আৰু সুৰেশ বৰা ডাঙৰীয়াকো সুধি ল'ব তেওঁ এইটো কথা স্পষ্টভাৱে তেওঁক কোৱা হৈছে যে তেওঁ কোনো মন্ত্ৰী বিধায়ক এম পি এইবিলাকৰ কাৰণে দলত নহয় দলত আহিছে দলত সেৱা কৰিবৰ কাৰণে তেওঁ বহুদিন ধৰি তেওঁ নিজে কৈছে যে তেওঁ বহুদিন ধৰি এটা সমষ্টিত লাগি আছিল বহু সমৰ্থক তেওঁৰ লগত আছিল সেই সমৰ্থকবিলাকেও দেখিছে যে আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ দিনত কি ধৰণৰ উন্নয়ন হৈছে সকলো দিশৰ উন্নয়ন হৈছে গতিকে তেওঁলোকৰ সমৰ্থক তেওঁ সকলোৱে মিলি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগত ভাৰতীয় জনতা পাৰ্টী কৰিব বিচাৰে গতিকে আমি তেওঁক আদৰি লৈছোঁ মই আৰু কাৰো পাৰ্চনেলি কথা ক'ব খোজা নাই কিন্তু এটা কথা ঠিক যে আজিৰ তাৰিখত কংগ্ৰেছ দলত যিসকল মানুহ আছে তেওঁলোকক সংস্কৃতি এৰিব খোজা মানুহক আমি ল'ব খোজোঁ আৰু সংস্কৃতি নেৰাকৈ কংগ্ৰেছ সংস্কৃতিটো নেৰাকৈ যিসকলে অকল মানে মন্ত্ৰী বিধায়ক সাংসদ হ'ম বুলি আমাৰ দললৈ আহিব খোজে তেওঁলোকৰ কাৰণে আমাৰ ঠাইত জেগাটো নাই কাৰণ ৰকিবুল হুছেইনৰ মন্ত্ৰী হৈয়ে পইচা হৈছিল যে সেইটো আপোনালোকেও জানে গতিকে তেওঁলোকে ভাবিছে যে মই মন্ত্ৰী হৈছোঁ গতিকে মোৰো পইচা হৈছে তেনেকৈ ভাবে কাৰণ তেওঁলোকে মন্ত্ৰী হওঁতে পইচা হৈছিলে আমিতো মন্ত্ৰী হৈছোঁ ৰাইজক সেৱা কৰিবৰ কাৰণে তা আমাৰতো তেওঁলোকৰ দৰে পইচাৰ আশাৰে মন্ত্ৰী হোৱা নাই গতিকে তেওঁলোকে সেইকাৰণে ভাবে যে মন্ত্ৰী হ'লে পইচা হয় তেওঁলোকৰ দিনত হৈছিলে এতিয়া বিজেপিৰ দিনততো মন্ত্ৰীৰ পইচা নহয় মন্ত্ৰীয়ে বৰং অতি কষ্টৰেহে চলিব লাগে আৰু প্ৰতিটো আমি কেনেকৈ চলোঁ তাৰ হিচাপো বা নিৰীক্ষণে আমাক শীৰ্ষ নেতৃত্বই ৰাখি থাকে যে আমি কেনেকৈ চলো